আজি আমাৰ তিনিদিনীয়া জংকি ট্ৰেডাৰ কোৰ্চটোৰ আজি শেষৰ দিন। আজি যিহেতু আমি কাইলৈলৈকেতো কৰিমেই যিসকলে পাৰে। আজি আপুনি যিহেতু বেলেগ বিভাগত কৰ্মৰত, আপুনিও ছুটি লৈ আহিলে। আজিতো আপুনি অহা কাইলৈ জইন কৰিব লাগে। আপুনি সেইকাৰণে ৰাতিপুৱা আজি গৈ পাবগৈ লাগিব ঘৰ। যি কি নহওক লাগে, আপুনি আমাৰ কোৰ্চটো কেনেকুৱা পালে আপুনি কি ক'ব? কোৰ্চটোৰ বিষয়ে যথেষ্ট ভাল লাগিছে আৰু প্ৰথমৰ পৰাই ষ্টক মাৰ্কেটৰ বিষয়ে শুনিছিলোঁ, কিন্তু কিমান এটা আইডিয়া নাছিলে। তথাপি মই ট্ৰেডিং কৰিছিলোঁ যদিও কোনো ৰুল ৰেগুলেশ্যন নাছিলে। এতিয়া এই তিনিদিনীয়া প্ৰগ্ৰেমত যথেষ্ট শিকিছোঁ আৰু যথেষ্ট উপকৃত হৈছোঁ। আপুনি এই 3 দিনত আপুনি এইটো কথা কওক যে আপুনি এতিয়া ট্ৰেডিং কৰিবলৈ সকলো বস্তু বুজি পালে নাই? হয় হয়, বুজি পাইছোঁ, আপুনি এতিয়া সুন্দৰকৈ বুজি পাইছোঁ। আমাৰ ছেটআপটো সম্পূৰ্ণ পালে নাই? হয় পাইছোঁ। মই যিটো ট্ৰেড কওঁ সেইটোৱে আপুনি পাইছে? হয়, যথেষ্ট ভাল লাগিছে সেইটো কাৰণে। আজি আমাৰ লাইভ ট্ৰেড দেখিলে? হয়, লাইভ ট্ৰেড। আজি লাইভত আমি নিজে দেখাই দিলোঁ যে এদিনত আমাক 4টালৈকে আজি ট্ৰেড দিছে, নহয় জানো? হয়। আৰু প্ৰত্যেকটো ট্ৰেডত আপুনি বেক টেষ্টিঙো কৰিলে, অলপ প্ৰেক্টিছো কৰিলে। আপুনি ক'ৰবাত এছএল হোৱা পালেনে? ষ্টপ লছ নাই পোৱা, ষ্টপ লছ হোৱা পোৱা নাই। আৰু ট্ৰেডিংটো আপুনি ট্ৰেড পায় নে নাপায়? আমাৰ মাহটোত আপুনি কিমানমান ট্ৰেড পাব পাৰোঁ বা পাইছে আপুনি যিমানটোলৈকে প্ৰেক্টিচ কৰিলে? সিমান এটা মই আচলতে সেই বিষয়ে কোনো ফৰ্মুলা ইউজ কৰি পেলাই কৰা নাছিলোঁ। সেইকাৰণে কেতিয়াবা হয়তো মই নজনাকৈ কেতিয়াবা প্ৰফিটো হৈছিলে বা বেছি সংখ্যক লছেই হৈছিলে। কিন্তু যেতিয়া আমি শিকিলোঁ ফৰ্মুলাখিনি, এতিয়া আকৌ নতুনকৈ ভালকৈ কৰিম ফৰ্মুলা ইউজ কৰি। মই আশা ৰাখিছোঁ যাতে সুন্দৰকৈ ট্ৰেড কৰিব পাৰিম। যে আৰু শেষত আমি বিচাৰোঁ যে আমাৰ কাৰণে আমি জংকি ট্ৰেডাৰক আপুনি আমাক 2টা উত্তৰ দিব লাগে। আমি জংকি ট্ৰেডাৰ আমাক গ্ৰুপটোৰ ফালে আপোনাক 2টা কুৱেশ্যন ক'ম। আপুনি আমাক কি ভাল পালে আৰু কি বেয়া পালে, 2টাই ক'ব লাগিব। বেয়া পোৱাটো কথাই নাহে, কাৰণ আমি কিবা এটা শিকিবলৈ আহিছোঁ। গতিকে সেইখিনিক আমি ৰেচপেক্ট কৰি পেলাই আৰু ধুনীয়াকৈ বুজি পাইছোঁ আৰু কথাখিনি। সেইকাৰণে আমি ভাবিছোঁ যথেষ্ট উপকাৰ কৰিছে। আৰু এতিয়া বৰ্তমান যিখিনি নিবনুৱা সমস্যা, আমাৰ অসমত যথেষ্ট নিবনুৱা ল'ৰা বা ছোৱালী আছে। গতিকে সেইসকলে যদি এই বস্তুটো শিকে, মই ভাবোঁ যথেষ্ট উপকাৰী হ'ব, যথেষ্ট উপকাৰ হ'ব আৰু নিজৰ লাইফৰ ক্ষেত্ৰত। গতিকে বিশেষকৈ জংকি ট্ৰেডাৰে যিখিনি শিকাইছে বা আপোনালোকে যিখিনি এই 3দিনীয়া কাৰ্যসূচী কৰিছিলে, অশেষ ধন্যবাদ জনাইছোঁ। আৰু এনেকুৱা হয়নে আমি যদি জংকি ট্ৰেডাৰ কোৰ্চটো যদি আগবঢ়াই ৰাখোঁ বা আমি ক্লজো কৰোঁ বা আগবঢ়াইও ৰাখোঁ, যিয়ে কৰোঁ, আপুনি ভাবেনে যদি আমি আগবঢ়াই ৰাখোঁ, আমাৰ অসমৰ যি নিবনুৱা সমস্যা তথা আমাৰ ইউথৰ আজিৰটো যে আমাৰ পপুলেশ্যন যিমানটো আছে আমাৰ অসমত, সিমানটো আমাৰ চাকৰি পাবলৈ নাই বা তেওঁলোকে ইমানটো আমি যদি প্ৰপাৰ যদি আমাৰ ফৰ্মুলাৰ কথাই কৈছোঁ, মই ষ্টক মাৰ্কেটত বেলেগৰ ফৰ্মুলাৰ কথাই ক'ব নাযাওঁ। আমাৰ ফৰ্মুলাত যদি কাম কৰে, সেই সমস্যাটো সমাধান কৰিব পাৰিম নাই? ডেফিনেটলি কৰিব পাৰিব। বহুত উপকাৰ হ'ব কিন্তু দেই। এতিয়া আপুনি কি ভাবে, আপুনি বিচাৰেনে যে আমি যিহেতু কৈছিলোঁ যে এইটো বেষ্ট আমি লাষ্ট বুলি কৈছোঁ, আপোনালোকে কি ভাবে যে আমি এই বেষ্টটো ইয়াতে শেষ কৰোঁ নে আমি আৰু অলপ আগুৱাই লৈ যাওঁ? আগুৱাই গ'লে ভাল হ'ব। আৰু যথেষ্ট যিখিনি নিবনুৱা সমস্যা আছে আৰু সেইসকলেও যাতে ভালকৈ শিকি ল'ব লাগে আৰু যথেষ্ট কি চবৰে ড্ৰিম থাকে, সপোন থাকে আৰু এদিন নিশ্চয় ছাকচেছ হ'ব। ধন্যবাদ যাচিলোঁ, আপুনি আমাক আপোনাৰ মূল্যৱান সময়খিনি দিলে। আমি আমাৰ টিমটোৰ পৰা আমাৰ সৰ্বোচ্চ উজাৰি আপোনালোকক আমি দিবলৈ চেষ্টা কৰিছোঁ। আৰু জংকি ট্ৰেডাৰলৈও মই যথেষ্ট ধন্যবাদ জনাইছোঁ। আৰু এই 3 দিনত যথেষ্ট আমি শিকিছোঁ। গতিকে আগলৈও যাতে শিকাই থাকক। আৰু এটা কথা লাষ্ট সুধিম আপোনাৰ যিহেতু মানুহে বহুতে ভাবে আৰু কমেণ্টো কৰে যে আমি ফিজটো বেছি হৈছে, কিন্তু আমাৰ গোটেই ফেচিলিটিছৰ পৰা আদি কৰি গোটেইখিনি যদি আপুনি প্লাছ কৰি চাই, মাইনাছ কৰি চাই, আপুনি ফিজটো আমি যিহেতু যদি আমাৰ পৰিকল্পনা তেনেকুৱা নাই যে আমি নেক্সট আকৌ ক্লাছ কৰিম বুলি, যদিও কৰা হয় আমি অকণমান বৃদ্ধি কৰিব লাগিব। যিহেতু আমাৰ ইয়াত যথেষ্টখিনি ইনষ্ট্ৰুমেণ্টৰ পৰা আদি কৰি যথেষ্টখিনি বস্তুৰ প্ৰয়োজন হয়। মানুহজনক আমি সেইটো পৰিৱেশ দিবলৈ চেষ্টা কৰোঁ। যিহেতু 3 দিনত আমি যি ফৰ্মুলা এটা শিকাম, তাৰ বাবে আমি চাৰাউণ্ডিংছটো আৰু আমি গোটেই পৰিৱেশটো ভাল কৰিবৰ বাবে যিহেতু আমাক আৰ্থিকভাৱে কিছু টকাৰ প্ৰয়োজন হয়, সেই প্ৰয়োজনটো আমি যিটো লৈছোঁ,
তাত আপোনাৰ কিবা অসুবিধা হৈছে নাই নেকি নাই বা? একো অসুবিধা হোৱা নাই যথেষ্ট কম পইচাতে আমি শিকিছোঁ হয় আৰু যথেষ্ট ভাল ফেচিলিটি দিছে হয় হোটেল যিটো বা য'তে আমি চেমিনাৰ কৰিছোঁ বা হয় যিখিনি আমি থকাৰ ব্যৱস্থা আপোনালোকে কৰি দিছে অতি হয় সুন্দৰ হয় আমি একো অসুবিধা পোৱা নাই হয় হয় ধন্যবাদ যাচিলোঁ হয় আপোনালৈ আৰু ভিডিঅ'টো ইমানখিনিতে সামৰণি মাৰিছোঁ ধন্যবাদ